Hello friends, welcome back my YouTube channel. Today we will discuss class 10 mathematics, arithmetic progress, chapter 5 and exercise 5.2. So aha kam video to arambho koru. Unhole ni 5.2 question number 1 ot ase. Talodya samantar pragatir pratham pad a sadharantar d aru n tam pad an talar खाली ठाईखर पूर कर इने बक्स तो दिया से जो अपना सम्मुख किताबन आज किताबर पर चाह पार क्वेश्चन नम्बर एन वान वान दिया से यू हम एक्सरसाइज 5.2 क्वेश्चन नम्बर वानर वान नम्बर दिया से गिवन एने बक्स आज इतने आज कि इकुअल टू 7 डि इकुअल टू 3 8 आरो एन एन इक्वल टू 9 ए एन टू एन इक्वल टू 8 आरो ए एन टू बाहर करिबो लागे सो ए इक्वल टू 7 डि इक्वल टू दिया आसे 3 आरो एन इक्वल टू दिया आसे 8 आमार बाहर करिबो लागे ए एन इक्वल टू व्हाट ए अंकटु करार कारणे आमार एटा फर्मुला लागिबो हेतु हिसे ए एन इक्वल टू ए प्लस एन माइनास वान इंटु डि मैं इयार आगर भिडिओ एटु फर्मुला विषय अलग आलोचना करिसिलो आज अलग बेसिक बुझा दी आसो इयात कि आसे मैं धरि ललो एनेकुवा एटा समान्तर प्रगति सपोज 2 5 8 11 14 এনেকুৱা কৰি যায় আছে এতিয়া ইয়াতে যেটো এ লিখিছো এই এটো হৈছে প্ৰথম পদ প্ৰথম পদ এ ইকুৱেল টু 2 হ'ব এই ক্ষেত্ৰত এটো এপিৰ ক্ষেত্ৰত ডি ইকুৱেল টু কি হ'ব প্ৰতিটো পদৰ যেটো অন্তৰ ডিফাৰেন্স হেতু অৰ্থাৎ 5 মাইনাস 2 ইকুৱেল টু 3 বা আমি এটো লিখিব পাৰো 8 মাইনাস 5 ইকুৱেল টু 3 11 माइनास 8 इक्वल टू 3 14 माइनास 11 इक्वल टू 3 गति के एनेकुआ करी डिर भेलू तो बाहर करा है एतिया एन टू कोर पर आहिल सपोज मैं धरि ललो जे समान्तर प्रगति तो 14 और पिसत 17 तार पिसत आहिसे 20 इकेटा आसे एतिया याते पद केटा आसे 1 2 3 4 5 6 7 गति के याते एनर जितु मान हबो हेतु होइसे 7 अर्थात एन टू होइसे कि टोटल जितु पदर संख्या সেইটো হৈছে এন পদৰ সংখ্যাক এনেৰে বুজোৱা হয় এতিয়া এ এনটো কি এ এনটো হৈছে এন নাম্বাৰ পদ অৰ্থাৎ এনতম পদ এতিয়া এনৰ ঠাইত ইয়াতে কি আহিছে 7 অৰ্থাৎ 7তম পদ আমাৰ ইয়াতে কিমান আছে 20 আমি যদি ইয়াতে এন হিচাপে ব্যৱহাৰ কৰোঁ তেনেহ'লে এই ক্ষেত্ৰত কি হ'ব এ এন ইকুৱেল টু 20 কাৰণ এনৰ ভেলুটো 7 অৰ্থাৎ 7 নম্বৰ পদটো কিমান দি আছে 20 সেই হিচাপে আমার 7 নম্বর পদ 20 হল এতিয়া তার মানে এ এন হৈছে এনৰ সংখ্যা বা এনতম এনতম পদ এন টু হৈছে পদৰ সংখ্যা এন হৈছে পদৰ সংখ্যা আৰু ডি টো হৈছে যোৱাৰ ইয়াৰ মোৰ যিটো আগৰ ভিডিঅ' আছে সেই ভিডিঅ'টোত মই কৈছিলোঁ ডি হৈছে সাধাৰণতৰ আৰু এ হৈছে প্ৰথম পদ সেই হিচাপে এই অংকটো কৰিব লাগিব ইয়াতে এ অ' দি আছে ডি দি আছে এন দি আছে আমাৰ বাহিৰ কৰিব লাগে এ এন এ এন ইকুৱেল টু হোৱাট চ' আমি লিখিব পাৰোঁ উই ন' ডেট এ এন ইকুৱেল টু এ প্লাছ एन माइनास वान इंटु डि यू फर्मुल बढ़ा दूँ कि हम एनर जी भेलू सीट बाहर हो जा अर्थात ए कि आते 7 प्लस एन माइनास वान एनर भेलू तो आज 8 8 माइनास वान इंटु डि डि 3 गति के 7 प्लस 8 माइनास वान इकुअल टू 7 इंटु 3 7 प्लस 7 3 जा 21 सो 21 प्लस 7 इक्वल टू 28 अर्थात कि हम
এই যে এ এন ইকুয়াল টু বাহির করিব দিছিল ইয়াতে হব 28 এনেকৈ বাহির করা হল এ এন এতিয়া এটো তো খুব ইজি আছিল কারণ এ এন টু ফর্মুলা মতে ডাইরেক্ট এ এন টু বাহির করিব লাগে এইখিনি দিয়া আছিল এও দিয়া আছিল ডি দিয়া আছিল এন দিয়া আছিল এতিয়া মই বেলেগ এটা কোয়েশ্চন লম হেতু কোয়েশ্চন সাপোজ মই ধরি লৈছো সাই নম্বর টু সাই নম্বর টুত কি কি দিয়া আছে সাই নম্বৰত দিয়া আছে এ ইকুৱেল টু মাইনাছ 18.9 এন ইকুৱেল টু ডি ইকুৱেল টু 0.25 এন ইকুৱেল টু দিয়া নাই এইটো বাহিৰ কৰিব লাগিব তাৰপিছত এ এন দিয়া আছে এ এন ইকুৱেল টু 3.6 গতিকে ইয়াতেও সেই ফৰ্মুলাটোৰ গোটেইকেইটা দিয়া আছে মাত্ৰ এনটো দিয়া নাই এনটো বাহিৰ কৰিব লাগে গতিকে আমি লিখিম উই ন' ডেট এ এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইনটু ডি সেই আগৰ নিচিনা আমি ফৰ্মুলাত যিকেইটা ভেলু দিয়া আছে ফৰ্মুলাত বহাই দিম বহাই দিলেই বাহিৰ হৈ যাব এ এনৰ ভেলুটো আছে 3.6 সো 3.6 এর ভ্যালুটো আছে মাইনাস ওয়ান 18.9 প্লাস এন মাইনাস ওয়ান এনের ভ্যালুটো দিয়া নাই ইনটু ডি ডি মানে 2.5 এটি আমি কি করিম মাইনাস 18.9 এটো আছে এটো যদি সমান চিহ্নর বাওফালে আনো তেনহলে কি হবো আমি জানো যে সমান চিহ্নর বাওফালে যদি মাইনাস থাকে এটো কি হবো প্লাস হয়ে যাব অর্থাৎ 3.6 প্লাস 18.9 ইকুয়াল টু থাকি গেল কি এন মাইনাস ওয়ান ইনটু 2.5 সো এই দুটা প্লাস করলে কি হবো 18.9 ইকুয়াল টু 3.65 সো 22.5 ইকুয়াল টু এফালে 2.5 পূরণ হয়ে আছে এন মাইনাস ওয়ানের লগত আমি যদি এই 2.5 এইফালে আনো অর্থাৎ সুফালৰ পৰা বাওফালে আনো কি হ'ব হৰণ হৈ যাব অর্থাৎ 2.5 এইফালে থাকিব এন মাইনাছ ওৱান আমি এন মাইনাছ ওৱানটো প্ৰথমতেও লিখিব পাৰোঁ সেই হিচাপে এইটো আমি এন মাইনাছ ওৱানটো প্ৰথমতে লিখি দিম আৰু এতিয়া পইণ্ট দুয়োটাতে উঠাই দিওঁ দুয়োটাতে পইণ্ট উঠাই দিলে এইফালে হ'ব 2.25 ডিভাইডেড বাই 25 যদি দুয়োফালে তলে আর উপরে 10 পূরণ করো তথাপিও হব বা পয়েন্ট এটা ঘর পিছুয়াই দিলে ইয়াতে হব 25 ইয়াতে পয়েন্ট আহি যাব আর ইয়াতে আহিব ইয়াতে পয়েন্ট আছিল ইয়াতে আহি যাব গতিকে এই পয়েন্ট কিন দিয়ার দরকার নাই তাহলে ইয়াক আমি এনে কই লিখি পড়ো এতিয়া 5 এর ইয়ার মাজত 5 টাইম যায় ইয়াত 5 এর 22 এর মাজত 4 টাইম আর 2 থাকিব 5 45 টাইম এতিয়া আকো 5 ইয়ার মাজত 9 টাইম অর্থাৎ আমি কি লিখি পড়ো এন মাইনাস ওয়ান ইকুয়াল টু 9 সো দেয়ার ফোর এন ইকুয়াল টু কি হবো মাইনাস ওয়ান সেইফালে গেলে প্লাস ওয়ান অর্থাৎ 9 প্লাস ওয়ান ইকুয়াল টু 10 এই যে আমার এনের মানটো বাহির করিব দিছিল এনের ভ্যালুটো হব 10 সো এনেকৈ এই অঙ্কবিলাক করা হয় নিশ্চয় আপনার ভাল লাগিছে যদি ভাল লাগিছে লাইক করিব আর চ্যানেলটো ভিডিওটো শেয়ার করিব এতিয়া আমি ইয়ার পিছর যেটো কোয়েশন সেইটো যাম এক নম্বরের মই দুটা করে দিলো এক নম্বর আর চারি নম্বর এতিয়া আমি দুই নম্বরলৈ যাম সো আপনার সন্মুখত যদি কিতাবখন আছে চাব পাৰে তলৰ প্রতিটোৰে শুদ্ধ উত্তরটো বাছি লৈ আর কারণ দর্শোৱা চাৰিটা অপশন দি আছে মাল্টিপল চয়েস কোয়েশন এইবিলাক মেট্ৰিকতো আহি থাকে বা হায়ার যেটো প্রি ফাইনাল হব বা 6 মান্থ যেটো পরীক্ষা হব অর্থাৎ ছমাহিয়া যেটো পরীক্ষা হব তাতেও এই কোয়েশনবিলাক আহি থাকে তো কোয়েশন নম্বর ওয়ানত আছে 10, 7, 4 এই সমান্তর প্রগতিটোর 30তম পদটো নির্ণয় করিব লাগে অপশন ওয়ানত আছে 97 ওয়ান নহয় এ বিত আছে 77 সিত আছে মাইনাস 77 আর ডিত আছে মাইনাস
87 सो प्रथमते आमी अंकखिनी करिबो लागिबो टुर नंबर 1 की আছে সমান্তর প্রগতি টু 10 7 4 ডট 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 এনে কই যায় আছে আর কইছে কি 30 তম যেটু পদ হেতু উলিয়াব লাগে সো ইয়াতে কি কি দি আছে হিয়ার ইয়াত এ টু দি আছে প্রথম পদ এ আমি এনে কই লিখিব পারো প্রথম পদ এ A equal to cube 10 Hadharanantar Antar D Monotaki Bologi Buki Protham Potu is A Erebuzaha or Hadharantar D Yapisotarami Protham Pot by Hadharantar Bebahar Nakuru Ami D aru A have a bar cream So D to cube 7 minus 10 Dithio pot A2 minus A1 इनेकुआ सिल वो ठीक है 7 minus 10 equal to minus 3 D वैल्यू हाल minus 3 A हुई से 10 ये तो 30 तम पद मैं क्वेश्चन लो ना है यान हुई से पदर हिंखा सो पदर हिंखा n equal to 30 तम जेतु पद कइसे ओतिके n इक्वल टू हबो कि 30 सो हमर बाहिर करिबो लागे 30 तम पद a n इक्वल टू व्हाट बा a 30 इक्वल टू व्हाट दुटार जिकोन एटा दिले हाल एतिया आमी जानो कि वी नो दैट a n इक्वल टू a प्लस n minus 1 into d so a n to bahir koribo lage a n equal to a r value ase 10 plus 9 minus 1 n to n r value ase 30 so 30 minus 1 into d d r value ase minus 3 so ki hobo 10 plus yate 30 minus 1 30 minus 1 equal to 29 then 29 or logot jodi multiply karo 3 minus 3 multiply karo then hala hobo 87 but sign to hobo minus so minus 87 so 10 minus 87 equal to minus 77 aro etu ase option number c option c minus 77 value to আছে গতিকে বাকি তিনিটা অহদ্ধ হব নাম্বার সি টু শুদ্ধ হব এতিয়া কোয়েশ্চন নাম্বার টু যেটো আছে দুই নম্বরটো যেটো আছে হে দুই নম্বরটো আপোনালোকে কৰি চাব হেতু শুদ্ধ উত্তৰটো কি হয় এতিয়া কোয়েশ্চন নাম্বার 3 লৈ আগবাৰো কোয়েশ্চন নাম্বার 3 ত আছে তলৰ সমান্তৰ প্ৰগতি সমূহৰ খালি ঘৰ কেটা বা লুপ্ত থকা ঘৰ কেটাত কি হ'ব উল্লেখ কৰিব দিছে বহাব দিছে কোয়েশ্চন নাম্বার 1 টু সাম Three one two Tarpisot 26 এনে কাছে মাজত কি হবো হেতু বহাব লাগে এতিয়া এইটো তো খুব ইজি হয় কারণ কি আমি মাজৰ পদটো যদি সমান্তৰ প্ৰগতি হয় তেনহলে ইয়াৰে পৰা ইয়াৰ যেটো ডিফাৰেন্স ইয়াৰে পৰা এইটোৰ ডিফাৰেন্স অৰ্থাৎ প্ৰথম পদৰ পৰা দ্বিতীয় পদ যেটো আছে হেইটো ডিফাৰেন্স আৰু দ্বিতীয়ৰ পৰা তৃতীয়ৰ পদৰ ডিফাৰেন্সটো সমান হ'ব হে হিচাপে এইটো যদি এনে কৈ লিখো 2 প্লাস 26 ডিভাইডেড বাই 2 ইকুৱেল টু 28 ডিভাইডেড বাই 2 ইকুৱেল টু 14 তাৰ মানে ইয়াৰ উত্তৰটো হ'ব 14 হৈ গ'ল এতিয়া কোৱেশ্চন নম্বৰ মই 4 টু কৰি দি আছো কোৱেশ্চন নম্বৰ 4 এটা নিশ্চয় বুজি পাইছে এইটো আৰু এইটো প্লাছ কৰিছো প্লাছ কৰি যেতিয়া দুটা পদ আছে মই দুয়েৰে ডিভাইড কৰিছো হৈ গ'ল 14 28 ডিভাইডেড বাই 2 ইকুৱেল টু 14 এতিয়া কোৱেশ্চন নম্বৰ 4 টু কৰিম 3 4
माइनास फोर और सिक्स आसे माइनास फोर बक्स अगेन बक्स नेक्स्ट सिक्स एटो अलग लॉन्ग हम तथापि बुझा चेस्टा करिम एटो आसे ए वन अर्थात एन एतम पद प्रथम पद ए वन इक्वेल टू माइनास फोर एटो आसे कि वन टू थ्री फोर फाइव सिक्स सिक्सतम पद ए सिक्स इक्वेल टू आमि लिखिब पारो ए प्लस फाइव डि एटो कोर पर आहिल जदि ए एन इक्वेल टू ए प्लस एन माइनास वन इंटू डि है এতিয়া ইমান ইয়াতে যিমান হ'ব ডিৰ লগত তাতকৈ ওৱান কম হ'ব যেনেকৈ এ যদি মই টেন ধৰোঁ এ প্লাছ এ টেন ইকুৱেল টু এ প্লাছ টেন মাইনাছ ওৱান ইনটু ডি এতিয়া এ প্লাছ টেনৰ পৰা ওৱান গ'লে নাইন ডি তাৰমানে ইয়াতে যদি টেন হয় ইয়াতে নাইন হ'ব ইয়াতে যদি ছিক্স হৈছে ইয়াতে ফাইভ হ'ব চ' ফাইভ ডি ए सिक्स टूर भेलू दिया से ए सिक्सतम पथ से सिक्स इक्वेल टू एर भेलू आ माइनास फोर प्लस फाइव इंटू डि इतने माइनास फोर टू एफल आनिले सिक्स प्लस फोर इक्वेल टू फाइव डि सो डि टू आम राखी दीम फाइव एफाले पुरान आसे एफल आनी दीम हरण हो जाए सिक्स प्लस फोर इक्वेल टू टेन फाइव पुरान आसिल जदि समान चिन्ह बाउफाले लै आहो বা সোফালে লৈ যা সোফালৰ পৰা বাওঁফালে লৈ গ'লে হৰণ হয় গতিকে ডি ইকুৱেল টু কি হ'ব টেন ডিভাইডেড বাই ফাইভ ইকুৱেল টু টু চ' এৰ ভেলু হৈছে মাইনাছ ফ'ৰ আৰু ডিৰ ভেলু হৈছে টু তেনেহ'লে আমি দ্বিতীয় তৃতীয় চতুৰ্থ আৰু পঞ্চম পদ কেইটা বাহিৰ কৰিম চ' এতিয়া এ টু দুই নম্বৰটো বাহিৰ কৰিম এ টু হ'লে কি হ'ব এ প্লাছ ওৱান ডি টু হ'লে ওৱান কৈছিলোঁ নহয় যে ইয়াতে যেনে টেন আছিল নাইন হ'ল গতিকে টু হ'লে ওৱান ডি চ' এৰ ভেলুটো আছে মাইনাছ ফ'ৰ এ ইকুৱেল টু মাইনাছ ফ'ৰ আৰু ডি ইকুৱেল টু হ'ব টু চ' মাইনাছ ফ'ৰ প্লাছ টু ইকুৱেল টু মাইনাছ টু চ' ইয়াতে আমাৰ দুই নম্বৰ পদ যিটো হ'ব সেইটো হ'ব মাইনাছ টু নেক্সট ए थ्री टू करीम ए थ्री हम इतने जो थ्री है ए प्लस टू डि एर भेलू तो माइनास फोर प्लस टू इंटू डि डिर भेलू टू गति के टू दिल माइनास फोर टू टू जा फोर प्लस फोर इकुअल टू कि हम जिरो अर्थात इते हम जिरो नेक्स्ट ए फोर ইয়াতে কি হ'ব এ ফ'ৰ ইকুৱেল টু এ প্লাছ থ্ৰী ডি এৰ ভেলুটো হৈছে মাইনাছ ফ'ৰ প্লাছ থ্ৰী ইনটু ডি ডিৰ ভেলুটো হৈছে টু টু থ্ৰী জা ছিক্স অৰ্থাৎ মাইনাছ ফ'ৰ প্লাছ ছিক্স ইকুৱেল টু প্লাছ টু ইয়াতে হ'ব টু প্লাছ টু নেক্সট এ ফাইভ ইকুৱেল টু কি হ'ব এ প্লাছ ফাইভ থাকিলে ফ'ৰ ডি ए इक्वल टू माइनास फोर प्लस फोर इंटू डि डिर भेलू तो टू तेनाली माइनास फोर और टू फोर जा एट प्लस एट माइनास फोर प्लस एट इक्वल टू प्लस फोर सो इते हम फोर तो एने कि बक्स बिलाक पूरण करा हबो सो आपनालोके निश्चय एटो जदि बुझी पाइसे तेनाली बाकी जिकेटा आछे अर्थात टू थ्री और ফাইভ নম্বৰটো খুব ইজিয়ে হ'ব চ' আপোনালোকে কৰিব এতিয়া কুৱেশ্যন নম্বৰ ফ'ৰলৈ আমি আগবাঢ়ো কুৱেশ্যন নম্বৰ ফ'ৰত আছে থ্ৰী এইট থাৰ্টিন এইটিন ডট ডট সমান্তৰ প্ৰগতিটোৰ কোনটো পথ ছেভেণ্টি এইট হ'ব এটা সমান্তৰ প্ৰগতি দিয়া আছে আৰু সেইটো সমান্তৰ প্ৰগতিৰ পদৰ সংখ্যা কোৱা নাই পদৰ সংখ্যাটো বাহিৰ কৰিব লাগে কিন্তু আমি সেইটো ধৰি লম যে চ' দিয়া আছে কি এনেকুৱা থ্ৰী এইট থাৰ্টিন এইটিন
AP2 arithmetic progress samantar pragati to hal 3 8 13 18 ene koi jai thakibo jai eta hamat ki ase samantar pragati tur kon tu pad koise 78 arthat eta pad arthat ekdam hekhor jitu pad ase eto hoise 78 etia yata amar likhibola yebo ki je yate ki ki di ase So given A equal to अर्थात प्रथम पद equal to 3, D equal to होगो 8 minus 3 equal to 5, D equal to अर्थात हाथरान अंतर तो होगो 5, अरु ये तो A n suppose n तम पद A n equal to 78 अमार n और value तो बाहर करी बोला गया এটো n তম পদ বুলি ধৰি লৈছো যে n নম্বৰ পদ 10 নম্বৰ পদ বা 12 নম্বৰ পদ 15 নম্বৰ পদ জি হয় হ'ব আমি n টো বাহিৰ কৰিব লাগে সো আমি জানো ফৰ্মুলাটো যে উই নো দ্যাট a n ইকুৱেল টু a প্লাস n মাইনাস 1 ইনটু d a n ৰ ভ্যালু হৈছে 78 ইকুৱেল টু a ৰ ভ্যালু হৈছে 3 প্লাস n মাইনাস 1 n তো আমি না জানো n মাইনাস 1 ইনটু d d ৰ ভ্যালু হৈছে 5 সো 78 প্লাস 3 আছে এটো সমান চিহ্নৰ ইফালে আনিলে মাইনাস 3 ইকুৱেল টু n মাইনাস 1 আৰু ইফালে 5 পূৰণ হৈছে পূৰণে থাকক নেক্সট টাইম আমি এটো উঠাই লৈ যাম 78 মাইনাস 3 ইকুৱেল টু 75 এ 5 টো প্লাস আছে ইফালে আনিলে সরি এ5 টু পূরণ হয়ে আছে এফাল আনলে মাইনাস হয়ে যাব ডিভাইড হয়ে যাব এন মাইনাস ওয়ান এতিয়া 75 মাজত 5 কিমান টাইম যায় 15 টাইম 15 ইকুয়াল টু এন মাইনাস ওয়ান সো এন এন ইকুয়াল টু কি হব মাইনাস ওয়ান এফাল আনলে 15 প্লাস ওয়ান ইকুয়াল টু 16 সো এই যে যেটো পদৰ সংখ্যা সেইটো হব কি 16 নম্বৰ পদ অর্থাৎ 16 তম পদ হব 78 এই 16 তম পদটো হব 16 নম্বৰ পদটো হব 78 ইয়াৰ পিছত আমি কোৱেশ্চন নম্বৰ 5ৰ দুটা কোৱেশ্চন আছে তাতে 5ৰ পৰা এটা কোৱেশ্চন মই কৰি দিছো বাকী আপোনালোকে কৰি লব কোয়েশ্চন নম্বৰ 5ত কি আছে তলৰ সমান্তৰ প্ৰগতিটোৰ পদৰ সংখ্যা নিৰ্ণয় কৰা ইয়াতেও এনৰ ভ্যালুটো বাহিৰ কৰিব লাগে সাধাৰণতে এনৰ ভ্যালুটো এটো কৰি দিব লগা একোৱে নাই কাৰণ ইয়াতে যেনেকৈ এনৰ ভ্যালুটো বাহিৰ কৰা হল ইয়াতেও এইটো কোৱেশ্চনতো সেই এনৰ ভ্যালুটোৱে বাহিৰ কৰিব লাগিব গতিকে এইটো মই কৰি নিদিওঁ এইটো আপোনালোকে কৰিব ইয়াৰ অৰ্থাৎ কোৱেশ্চন নম্বৰ 4 যেনেকৈ আছে তেনেকৈ হ'ব গতিকে এইটো আপোনালোকে কৰিব এতে কোৱেশ্চন নম্বৰ 6লৈ আগবাৰো 11852 সমান্তর প্রগতিটোর মাইনাস 150 সংখ্যাটো কোন এটা পদ হব পারে নে পরীক্ষা করা গতিকে আমার শ্রেণীটো দিয়া আছে ইয়াতে সমান্তর প্রগতি বলি উল্লেখ করা নাই এটো এটা এনেকো এটা সংখ্যার ক্রম দিয়া আছে ইয়ার এটা সময়ত মাইনাস 150 হব পারে নেকি কোন এটা পদৰ সংখ্যা হেতু আমাক সাব দিছে গতিকে এনেকো লিখিম দিয়া আছে গিভেন 11 তাৰপিছত 852 এটা সময়ত মাইনাছ 150 হ'ব পাৰে নেকি এইটো আমাক চাব দিছে আমি ধৰি ল'লোঁ যে এন নম্বৰ পদটো 100 মাইনাছ 150 চ' ইয়াতে কি কি দি আছে সো হিয়ার এ ইকুয়াল টু 11 আৰু ডি ইকুয়াল টু হ'ব 8 মাইনাছ 11 8 মাইনাছ 11 ইকুয়াল টু মাইনাছ 3 বা আমি 5 মাইনাছ 8 বুলিও লিখিব পাৰোঁ সো ডি ৰ ভেলুটো এইটো আৰু ধৰি ল'লোঁ যে এ এন ইকুয়াল টু মাইনাছ 150 এন ইকুয়াল টু বাহিৰ কৰিব লাগে বা এন তম পদটো এইটো সম্ভব হ'ব নেকি চ' এনেকৈ লিখিম
we know that an equal to a plus n minus 1 into d, a value to minus 150 equal to a 11 n minus 1 into d, d mane minus 3. So minus 115 plus 11 a to a value jodi ano minus 11 hoi jabo equal to n minus 1 into minus 3. So e dutta jodi minus minus sin to minus hobo, sin to minus hobo kintu sankha dutta ki hobo plus arthat 161 ar a minus 3 to ase na hoy a to e phala ani dile puron hoye ase jehetu e phala nile horon hobo a to cancel gol ete ki thakibo n minus 1. So n minus 1 to e phala jodi ani du n equal to thakibo 161 divided by 3 minus 1. LCM lole ki hobo a minus 1 to a phala ani su hei bhabe plus 1 hoi goise etia লখা গুলালে এনে কো হবো 161 প্লাস 31 যা 3 ডিভাইডেড বাই 3 সো 164 ডিভাইডেড বাই 3 ইয়াত 3 এর হরণ করিব লাগে 3 এর হরণ করি দিলে কি হবো 3 5 যা 15 114 14 এর মাঝত 2 টা 3 3 4 টাইম যায় 3 4 যা 12 বা বাকি থাকে গতি এনর মান তো কেতিয়াও ভগ্নাংশ যাব নারে বা দশমিকত বাহির হব নারে সেই হিসাবে কি হব এইটো এন ইকুয়াল টু কিমান বাহির হল 164 ডিভাইডেড বাই 3 যেহেতু এনর মানটো ভগ্নাংশ হব নারে বা দশমিক হব দশমিকত প্রকাশ করিব নারি সেই হিসাবে কি হব এই অঙ্কটো অঙ্ক বা এই সমান্তর প্রগতিটোর মাইনাস 150 কোনো এটা পদ হব নারে এইবুলি আমি লিখিব লাগিব গতিকে নিশ্চয় বুঝি পাইছে যদি ইয়াতে এইটো 162 থাকিলে হয় তেনেহলে কিন্তু 54তম পদ হলাক হয় কিন্তু এইটো নহব গতিকে এই যেটো পদ এইটো